নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সাগৰিকাই আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো নীলাখামৰ চিঠিলৈ। আজি আমালৈ নীলাখামৰ চিঠি প্ৰেৰণ কৰিছে নিহাৰিকা শইকীয়াই। আহকচোন চিঠিখনৰ মাজলৈ আগুৱাই যাওঁ। মৰমৰ প্ৰেয়ক, চকুৰে নমনা দূৰণিলৈ নাযাবা, কৈছিলা তুমি মোক মাথো সিদিনা। সুদা সুদা লাগিব অশ্ৰু নিগৰিব বুলি তুমি সিদিনা সাৱটি ধৰিছিলা। খিৰিকীখন খুলি জেইচিৰ বতাহ চাকত বিলীন হৈ তোমাক বিচাৰিছো। আজিও মোৰ ৰশ্মিৰ ৰেখাত তুমি উদ্ভাসি উঠা। তুমিতো জানাই চাগে তোমাৰ অবিহনে যে মই অসম্পূৰ্ণ। হৃদয়ৰ মাজত আঁকিছো তোমাক লগ পোৱাৰ ভূগোল। হৃদয়ৰ নিভৃত কেনভাছত সযতনে ৰাখিছো তোমাৰ প্ৰতিচ্ছবি। কাম আৰু অধ্যয়নৰ পাক চক্ৰত, দায়িত্ব আৰু প্ৰেমৰ যুঁজত আজি প্ৰেমৰ জয়। তোমাক নাচাওঁ নাচাওঁ বুলিও আজি জেইচিৰ বুকুত তোমাক নোচোৱাকৈ নোৱাৰিলো থাকিব। কথাৰ পাকঘূৰণিতচোন তোমাৰ খবৰেই লোৱা হোৱা নাই। তুমি কুশলে আছাতো? ভালে থাকা তুমি। তোমাৰ আকাশী নীলা চকু জুৰি আজিও মোৰ বৰ প্ৰিয়। সঁচাকৈ তোমাৰ পৰশে সলনি কৰিছিল মোৰ জীৱন। ঠিকনাবিহীন মই বিচাৰি পাইছিলো এটি ঠিকনা আৰু জিৰাবলৈ এখন কোমল হৃদয়। তোমাৰ বাৰু মনত আছেনে সেই উজাগৰি নিশাবোৰ, দিক্ৰঙৰ পাৰৰ গধূলিবোৰ, শৰতৰ কহুৱাৰে বেৰি ধৰা সন্ধিয়াবোৰ, সূৰ্যাস্ত শাৰী শাৰী ঝাউবন, মথাউৰিৰ ওপৰত বহি যে আমি চাই থাকো তৰা। তুমি যে গুণগুণাই থাকা মোৰ মিনতি তৰা হয় যদি তোমাৰ আকাশ চুব। মোৰ এই গান যদি সুৰ হয় তোমাৰ মনতে ৰব। আজিও বহুত মনত পৰে জানা সেই দিনবোৰলৈ। মনটো খেলি মেলি কৰি দিয়ে সেই দিনবোৰৰ মিঠা মিঠা স্মৃতিয়ে। সেই স্মৃতিৰ সঁফুৰা খুলি দিলে মুখলধাৰে সৰে কেৱল দুখৰ বন্যা, য'ত তিতি বুৰি জুৰুলি জুপুৰি সময়। এইবোৰৰ দোলাতেই ভৰ দি পাৰ কৰিছো মই তুমি বিহীন দুটিকৈ বছৰ। গোলাপৰ পাহিবোৰে মনে মনে কথা পাতে নিশাৰ নিস্তব্ধতাত। তুমি যে এতিয়া নাই সপোন দেখুৱাবলে। কেতিয়াবা ভাবিছানে কিমানখিনি বিশ্বাসেৰে তোমাক কৈছিলো ভাল পাওঁ তোমাক, ভৱিষ্যতৰ সপোন দেখো তোমাক লৈ। আঁতৰি অহাৰ কথা ওলালে তুমি মোক হিৰোদাৰ শপত দিছিলা, নীল পৱন দীপালীৰ কাহিনী শুনাইছিলা। নাজানো ভাল পোৱাৰ কিমানখিনি বিশ্বাসেৰে তুমি মোক আজীৱন একেলগে থকাৰ প্ৰতিশ্ৰুতি দিছিলা। আৰু তুমিয়ে এই কথাবোৰ মোৰ মনত আজিও অনাসৰি কথাৰ মহাকাব্য হৈয়ে ৰৈ গল। কিছুমান উত্তৰবিহীন প্ৰশ্ন। আৰু এতিয়া মই সপোনৰ সমাধি পাতি বাস্তৱৰ মুখামুখি হোৱাৰ প্ৰয়াস কৰিছিলো। আৰু তোমাৰ এটা মিঠা চাৱনে খেলি মেলি কৰি দিলে মোৰ মনাকাশ। বেচিজিল ছোৱালীজনীৰ বেবেৰী বেং চিন্তাবোৰ আকৌচোন পোখা মেলিছে। তোমাৰ নামটো শুনিলেই আজিও স্পন্দিত হয় সেউজীয়াৰ পাত লিপিত খাই থকা পৱনৰ সুমধুৰ সংগীত। আচলতে কি জানা, মই নুবুজো প্ৰেমৰ অবৈধতা, মই নুবুজো ভাল পোৱাৰ সীমাবদ্ধতা। আজিলৈ থাকক দিয়া মৰমবোৰ আলফুৰি সযতনে ৰাখিবা। ভালে থাকা। তোমাৰ ওঠৰ মোহনাত হাঁহি আৰু ৰঙীন হওক। আজিবোৰ সাজি হৈয়ে থাকক প্ৰতিটো প্ৰভাতত, প্ৰতিটো প্ৰহৰত। ফুল তুমি মৰমৰ, তুমি ফুলি থাকা। মই আছো একেদৰে পাবা প্ৰান্তত অশ্ৰুসিক্ত নয়নেৰে তোমাৰ কোনো কালৰ আটাইতকৈ আপোন মই জনে। বন্ধু বান্ধৱীসকল, আজিৰ চিঠিখন শুনি বাৰু আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।
আপুনিও শ্বেয়াৰ কৰিব পাৰে আপোনালোকৰ লাভ ষ্টৰী আমাৰ সৈতে। শ্বেয়াৰ কৰিবলৈ ডেছক্ৰিপশ্যনত দিয়া হোৱাটছএপ নম্বৰত যোগাযোগ কৰিব। ধন্যবাদ।